Bongaiga greptar kora hoise kharupetiar duta koi cyber oporathik pradhanmantri krishok samman nidhir server hack kori arokhir jalot porise kharupetiar ei dui jon jubok Bongaigao jilar krishi bibhagor krishok samman nidhir server hack korisile dui juboke arokhir jalot porise rizal hok aru riyasul korim 3 septemberot Bongaigao jila krishi bikhoya sanjoy sen guptai Bongaigao thanat krishok samman nidhir server hack hoa boli eta gusor ruju korisil arokhir tadontot 17 july pora 28 july loike 2400 Hathosti Koraki, Aro Sabi September or Pra 3 September Luke, Hatko Possis Koraki, Lukok, Sarver Hekori, Hitadikari Talikat, Nam Honi Bistokoribola Hokum Hosil, Rajor Bipina Plantor, Bankot, Homo Lukor, Namot, a bank account Kulis, Sorkari, Honat Pohatkora, Horajontro, Rosona Kurisil, Aroki Odikok, Sopnonil Descartes, Tabatanot, Aroki, Todonto Solai, Karupitiari Dui Juboke, Krihok. Honman Nithir Sarfar Hekori Sorkari, Don Atmohat Koraji Horizontra, He Horizontra Biko Aroki, Todontot, Dora Pore, Hionu Kori, Bongaigao Aroki, Karupitia Pora, Dujuboka Korato Koribula Hokum Hose, Rita Dure Pora, Dutako laptop at a CPU, Kebakono Banker Passbook, ATM Oke Dori, and Bohokini Notipotra, Udar Koragose, Biki Karikori Kokolopolam Bonkori, Jubok Dujone, Sorkari Sarfar Hekoribula Hokum Mabuli Prokakurise, Aroki. If you have a big time, you can see the Hormar Hotel. You can see the Bongaigao Greptar Cross. Cyber Operator Kurisil. You can see the Jara Solace. I am going to say that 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 I am তিনি হস্তাধিক ভুয়া আবেদনকারী তেওঁলোকৰ নাম সন্নিবিষ্ট কৰিছিলে তালিকাত আৰু সেই সময়ত অভাগ্যক্ৰমে কৃষি বিভাগৰ ফালৰ পৰা হেতু দৃষ্টিগোচৰ হয় আৰু লগে লগে জিলা কৃষি বিষয়া সঞ্জয় সেনগুপ্তই সেই সময়ত আৰক্ষীক অৱগত কৰে আৰু লগে লগে বঙাইগাঁও আৰক্ষী তদন্ত আৰম্ভ কৰে সমগ্ৰ ঘটনা তদন্ত কৰে কিন্তু হেউতিয়াভাৱে এই তদন্তই গতি লাভ কৰে আৰু খাৰুপেটিয়াৰ দুজনকে যুৱক জি দুজন যুবকে তেওলোকে আসলে বিশেষ কৌশল অবলম্বন কৰি সেই সার্ভার হ্যাক কৰিছিলে আৰু তেওলোকে বিভিন্ন বেংকত ভুয়া হিতাধিকাৰী জৰিয়তে তেওলোকে ধন আত্মসাত কৰিবলৈ পাং পাতিছিলে আৰু কি বৰ্তমান তেওলোক দুজনকে কৰায়ত্ত কৰিছে আৰু এজন যে ৰেজাউল করিম এও ইয়াৰ পূৰ্বেও খাৰুপেটিয়া থানাত তেও গ্ৰেপ্তাৰ হৈছিলে এই ধৰণৰ ঘটনা আৰু দুজনে অতি দুৰ্ধৰ্ষ আৰু তেওঁলোকে এই ধৰণৰ হেক কৰি সাইবাৰ অপৰাধ সংগঠিত কৰিছে আৰু আৰক্ষী অধিক তথ্যৰ কাৰণে তেওঁলোকক বৰ্তমান বঙাইগাঁও থানাত জেৰা অব্যাহত ৰাখিছে আৰু 3000 ৰো অধিক লোকৰ নাম তেওঁলোকে সার্ভাৰ হেক কৰি হুমুৱাইছিল হে তালিকাত সন্মানীধিৰ তালিকাত হুমুৱাইছিল এটা প্ৰশ্ন হৈছে এই দুজনে নে আৰু ইয়াত এই চক্ৰ ডাঙৰ হ'ব পাৰে আৰু হয়তো আনান ঠাইটো এনেকুৱা ধৰণৰ ঘটনা পোহৰ লৈ আহিব পাৰে তেনে প্ৰশ্ন নিশ্চয়কৈ উঠিছে বিভিন্ন জনৰ মন হয় গীতাশ্রী আৰক্ষীয়ে বৰ্তমান আমাক জানিবলৈ দিছে যে বৰ্তমান যি দুজন অপৰাধী ধৰা পৰিছে তেওঁলোকে স্বীকাৰ কৰিছে আৰু এই কৃষি বিভাগৰ যি সার্ভাৰ হেক কৰিছে এই ঘটনাৰ হৈতে আন এজন যুৱক জড়িত আছে সেই তথ্য লাভ কৰিছে সম্প্ৰতি তেওঁৰ সন্ধানত আৰক্ষীয়ে অভিযান অব্যাহত ৰাখিছে কিন্তু আৰক্ষীয়ে অধিক তথ্যৰ কাৰণে জেৰা অব্যাহত ৰাখিছে তেওঁলোকে ওইন বিভাগ বা তেনে ধৰণৰ অপরাধত আৰু জড়িত আছে নেকি এনে ধৰণৰ সাইবাৰ ক্ৰাইমৰ হৈতে জড়িত আছে নেকি সেই কথা উদ্ঘাটন কৰাৰ কাৰণে ইতিমধ্যে জিলা আৰক্ষী অধীক্ষক স্বপ্ননীল ডেকাই জেৰা অব্যাহত থকা বুলি আমাক জানিব দিছে কিন্তু এই দুজন যে ধৰা পৰিছে তেওঁলোক কিন্তু অধিক এনে ধৰণৰ অপরাধত জড়িত থকাৰ সম্ভাৱনা আছে তেওঁলোকৰ হৈতে বিভিন্ন নথিপত্ৰ ইতিমধ্যে আৰক্ষী উদ্ধাৰ কৰিবলৈ সক্ষম হৈছে তেওঁলোকক জেৰা চলাই আছে গতিকে আৰক্ষীৰ তদন্তত হয়তো আৰু অধিক তথ্য পৰৱৰ্তী সময়ত ওলাব পাৰে কিন্তু জেৰা চলোৱাৰ লগে লগে এই ধৰণে কি ধৰণে হেক কৰিছিল কথাবোৰ হয়তো ওলাই পৰিব ধন্যবাদ জ্ঞাপন কৰিছো উপানন্দ শর্মা আমাক জনালে সবিশেষ কথাখিনি কেসটোৰ মেইন কমপ্লেইনটো মেইন বেসিসটো হৈছিলে পিএম কিষাণ বিকাশ যোজনাৰ যিটো পৰ্টেল হয় পৰ্টেলত ইলিগেল ডাটা বহুত খানি বেনিফিশিয়ারির ইলিগেল ডাটা বহুত সংখ্যক ইলিগেল ডাটা তেওঁলোকে অফিসে দেখা পাইছিলে আর হেতু বেসিসত কমপ্লেইনটো দিছিল হে কমপ্লেইনটোৰ আমি যেটা ইনভেস্টিগেশন কৰো কেজনমান ব্যক্তি আপোনাৰ দৰং জিলাত তেওঁলোকৰ পার্মানেন্ট ঘৰ
এই দৰং জিলাত তেওঁলোক ৰেসিডেন্ট হয় তেওঁলোকৰ তাৰ পৰা যেতিয়া তেওঁলোকক সার্চ কৰিবলৈ যোৱা হয় সার্চ কৰোঁতে বহুত মেটেৰিয়েলো পাইছে যেটো আপোনালোকক অলৰেডি মেনশ্যন কৰা হৈছে সেই মেটেৰিয়েলখিনি সিজু কৰা হৈছে আৰু দুজন মানুহ আমি এপ্ৰিহেণ্ড কৰিছোঁ তেওঁলোকৰ নামটো হৈছে ৰেজাউল হক 26 ইয়াৰ্ছ ঘৰ খাৰুপেটে দৰং আৰু এজন হৈছে ৰেজাউল কৰিম 21 বছৰীয়া খাৰুপেটে দৰং দুইজনে ৰিলেটিভ হয় আৰু তাৰ লগতে আৰু আন এজনৰ নামো লৈছে সেইজনৰ আমি কণ্টিনিউয়াছ কৰি আছোঁ ইনভেষ্টিগেশ্যন আৰু যিমান সোনকালে পাৰোঁ আমি সেইজনকো এপ্ৰিহেণ্ড কৰিবলৈ সময়ত আছোঁ বাণিজ্যিক বিৰতিৰ